মই ভাবো যে বছৰত এটা দুটা আলফাই সৰু সুৰা আক্ৰমণ অসমত কৰে আৰু তেওঁলোকে নিজৰ অস্তিত্বটোৰ কাৰণে দুই এটা কৰে এটা মইটো বারে বারে এটাই কথা কম যে যিমানে আমি অসমত কিবা এটা খেলিমেলি কৰিম অসমৰ ইকনমিটো সিমানে পিছুৱাই যাব গতিকে এই কামবিলাক ভাল নহয় আৰু মই আশা কৰোঁ যে এইবিলাক বন্ধ হ'ব ইট ডাজেন্ট ইণ্ডিকেট এনিথিং ইটছ এ ৰুটিন থিং হুইচ হেপেন এভৰি ইয়াৰ ইন আছাম এণ্ড দিছ ইয়াৰ উই আৰ গোয়িং টু এন দিছ ইয়াৰ উইথ দ্য লোৱেষ্ট ইভাৰ ইনচিডেণ্ট I think those things will continue to do whatever is prudent, whatever is important. But I don't think that there is any such thing which we need to discuss, which need to deliberate. Nothing extraordinary has happened. দুজন মানুহে কাজিয়া কৰি থাকিলে মই তাতে কি কওঁ আপোনালোকে এতিয়া এইবিলাক প্ৰচাৰ কৰি পেলাই কি লাভ পাব যিটো একো ঘটনাই হোৱা নাই সেইটোক আপোনালোকে প্ৰচাৰ কৰি কি লাভ পাব নিজৰ জাতিটোক নিজে ক্ষতি কৰে নেকি এইবিলাক প্ৰচাৰ কৰি সেইটো ক্ষতি কৰি কি হ'ব আপোনাৰ ভাইটোৰ চাকৰি নহ'ব আপোনাৰ ভাইটোৰ ব্যৱসায়টো কমি যাব এইবিলাক কৈ থাকি আপোনালোকে কি লাভ পায় আপুনি মোক কওকচোন এই কথাটো ওলোৱাৰ লগে লগে অসমত দুজন বিনিয়োগ আহিব লগা বিনিয়োগটো নোহোৱা হৈ যাব ধাৰৰ বোজাটোতো মোৰ মূৰত বোজা নাই আপোনাৰ মূৰত বোজা আছে আপুনি ধাৰ মাৰিব মোৰ ধাৰটো মই ধুনীয়াকৈ মাৰি আছো মোৰ মূৰততো কোনো টেনচন নাই সেইটো কোৱাৰ আপোনাৰ ঘৰত আছে নেকি কিবা বোজা এইবিলাক সাহিত্যিকে লিখা বস্তু কাৰ মূৰৰ ওপৰত বোজা আছে নিজে বেংকৰ পৰা লোৱাখিনিয়ে নিজৰ বোজা বাকীখিনিতো চৰকাৰৰ বোজা চৰকাৰে মাৰি থাকিব এইটোতো এনে এটা লিখা এনে প্ৰত্যেকগৰাকীৰ মূৰত বোজা প্ৰত্যেকগৰাকীক বেংকে নটিচ দিয়ে নেকি এইবিলাক এনে লিখা কথা এইবিলাক কথা মই নাভাবোঁ যে এইবিলাক কথা আজিকালি মানুহে ভাল পায় মোকতো সকলোৱে এইটোৱে কৈ থাকে ছাৰ জাৰ্নেলিষ্টবিলাকে নিগেটিভ প্ৰশ্ন সুধিলে আপুনি উত্তৰে নিদিব বুলি কাৰণ এতিয়া আমি ৰেডি হৈছোঁ অসমত কাম কৰাৰ কাৰণে এই শ্ব'টোৱে চাওকচোন কিমান আত্মনিৰ্ভৰ অসমৰ পৰিচয় হয় নহয় এইখন শ্ব' চাওকচোন মনটো কিমান ভাল লাগি যাব এটা গ্ৰেনেড তুলনা কৰক ফুটা নুফুটাৰ মাজত আৰু এই 400 ষ্টল কম্পেয়াৰ কৰক কোনটো নিউজ হ'ব লাগে আপোনালোকে মোক কওক আৰে ডিজিপিক ভাবুকিটো বিবৃতি দিয়া দিছে আপুনিও দুটা ভাবুকি দি দিয়ক লেঠা চেছ ক্লাবৰ ল'ৰা দুটাই ধমকা ধমকি কৰি নাথাকে জানো কৰিলে মোকো দিলে ময়ো দিলোঁ এইটো চেছ আমাৰ বাবে কিন্তু তাৰ কাৰণে অসমৰ মানুহে চিন্তা কৰিবলগীয়া কি আছে ডিজিপিটো এনেকুৱা নহয় যে ভাবুকি দিলে গতিকে ডিজিপি আজি ভয়ত মেডিকেলাইজ হৈ গ'ল আপোনালোকৰ মানসিকতাবোৰ কি আছে আক্ৰমণো কৰোৱাই দিলে আপোনালোকে আচৰিত মানুহ দেই ৰাতি টোপনি টোপনি আহে নে নাই আনি 4 ফেব্ৰুৱাৰী টোপনি টোপনি আহে নে নাই এইবিলাকে ভাবি থাকে